গাড়ি ওই ভাই সাহাব এফালি আমার ঘর যাব পারি এফালি পুরো বন্ধ হয়ে Hello guys, welcome back to my YouTube channel. Aro last video dilo phantri tulani biar party aro main party ase. Main party hobo lockdown chokdan blog uthilo tar bisa dangor ke eta main party hobo aro itia ulai goi aso beltala side ulai goi aso. Aro kot kot containment zone lagise gute hina amra dekha aso beltala to pura ekdom sob phale goli bondho ase containment zone kori dise pura. So side hob log pai aso moto vlog. Okay, ei phale halkok thoi di ase. আর এটা উলাই যাব লাগে এইফালে মই ইয় এটা উলাই যাওঁ আৰু উলাই যাই কিনে লগ পাইছোঁ আগত গৈ কিনে আৰু এইফালে পৰা বাইক লেতেৰা আছে আজি বাইকখন যদি পাৰোঁ ৱাশ্ব কৰিব লাগিব ভিডিঅ' বনাব কিনে ওলাইছিলোঁ আৰু এইফালে গোপ্ৰৰ যোনটো ষ্ট্ৰিপটো চিঙি থাকিল ভাগ্য ভাল ঘৰৰ কাষতে একদম হেল্ল' হেল্ল' ওৱান টু থ্ৰী আৰু যোৱাকালি মানে কি হৈছিল মই ওলাই আহিছিলোঁ ঘৰৰ পৰা তেতিয়া মানে গোপ্ৰৰ যোনটো ষ্ট্ৰিপ সেই ষ্ট্ৰিপটো গৈছিল ঠাপকৈ চিঙি কিনে মানে সেইকাৰণে ভিডিঅ' কৰা নহ'ল সেইকাৰণে ভিডিঅ' লেট হৈ আছে ইনষ্টাত মই দিছিলোঁ আহোঁৰ অলপ ভ্লগ বনাই তাৰপাছত কি হ'ল ইনষ্টাটো দিলোঁ তাৰপিছত আজি মানে যোগাৰ কৰিলোঁ অলপমান ফেভিকুইক আঠা মাৰি কিনে যোগাৰ কৰিলোঁ বা এংগেলটো ভাই এতিয়া কেনেকুৱা আছে ঠাপকৈ ৰাস্তাত এৰিও যাব পাৰে এইটো ঠিক নাই চ' এতিয়া এংগেলটো ঠিকেই আহি আছে এতিয়া অলপমান বেকা হৈ আছে বেছি টানি কিনে মানে আনিব নোৱাৰো যেতিয়া মানে থাপকে আৰু চিঙিয়ে যাব আৰু চবফালে একদম কৰোণা কৰোণা ফেলি গৈছে কৰোণা যি মানে ইমানে বেছি কেছেছ ওলাই আছে নতুন কেছ ইমান ওলাই আছে এদিনত 1400-1500 কেছ এনেকৈ ওলাই আছে কৰোণাৰ চব মানে যিমান মানে সজাগ থাকক সচেতন থাকক আৰু মেট্ৰিক পৰীক্ষা অনলাইনত হ'ব বুলি শুনা পাইছোঁ আৰু এতিয়া মজাকৈ আপোনালোক দেখাব কিনে গৈ আছোঁ আমাৰ ইয়াতে বোলা কণ্টেইনমেণ্ট জ'ন বেলতলাত বনাই দিছে আৰু ক'ত ক'ত কণ্টেইনমেণ্ট জ'ন বনাইছে আপোনালোক গোটেইখিনি দেখাই আছোঁ আৰু এতিয়া মানে কি হৈছে লাগাৰ টাইমতে মানে বিনা কাৰণত ওলাই নাযাবই মানে এনেকুৱা টাইপ হৈ গৈছে মানে বিনা কাৰণত ওলাই মানে নিজৰ কিনে মানে মদ মাতি অনা হয় সেনেকুৱা টাইপ হৈ গৈছে আৰু কিমান মানুহক হেৰাব লগা হৈছে নিজৰ মানে ফেমিলি মেম্বাৰ নিজৰ মানুহকে কিমান মানে ইমান কম বয়সতে হেৰাব লগা হৈছে ক'ভিডৰ কাৰণে আৰু ভগৱান এইবিলাক ক'ভিড চভিড লৈ যোৱা নালাগে আৰু এইবিলাক চ' সেয়াই আৰু ক'ভিডৰ কিনে কিমান কি হৈ আছে বাপৰে বাপ আৰু আজি মানে ইটো ভিডিঅ' বনাইছোঁ তো আজি বনাইছোঁ আপোনালোকে অহাকালি চাই আছে ৰবিবাৰে বনাইছোঁ সোমবাৰে চাই আছে আৰু একদম তেজপুৰত বাপৰে বাপ কি জুই লাগিছে এইটো চৌক বজাৰত আৰু ৰাতিপুৱাই উঠি কিনে ষ্টেটাছ চালোঁ ইমান বেয়াকৈ জুই লাগিছে কেনেকৈ বা লাগিল সেইটো গম নাপাওঁ কিন্তু যিকেইটা ফটো দেখা পাইছোঁ কিনত আহি আছে মানে ইমান বেয়াকৈ জুই লাগিছে বাপৰে বাপ আৰু বহুত বেছি ক্ষয় ক্ষতি হৈছে সেই ইমানখিনি মানে জুই লগাৰ পিছত আৰু এইফালে চক চবতে একদম পুলিচৰ গাড়ী ঐ ভাই চাহাব মই পুলিচৰ গাড়ী দেখাই থাকোঁতে এইফালে অলমষ্ট হিট আৰু এইফালে আহি পাই গ'লোঁ বেলতলা আৰু বেলতলাৰ পৰাতো এইফালে গোটেইখিনি কণ্টেইনমেণ্ট জ'ন বনাই থৈ দিছে ভেটাবাৰা যোৱা ৰাস্তাটোও কণ্টেইনমেণ্ট জ'ন বনাই থৈ দিছে এইফালে চক ডাইৰেক্টেই আছক কণ্টেইনমেণ্ট জ'ন এনি আনঅথৰাইজ এণ্ট্ৰি এণ্ড এক্সিট ইজ প্ৰভিডেড চবফালে একদম কণ্টেইনমেণ্ট জ'ন বেলতলাত বেলতলা হাতীগাঁও পাঞ্জাবাৰী বুন্দা বহুত ক'ৰবাত ক'ৰবাত মোটামুটি 20-30খন ঠাইত এনেকুৱা মানে কণ্টেইনমেণ্ট জ'ন দিয়া হৈছে ইফালে ছিগনেল দি কিনে ইফালে সোমাব গাড়ী আৰু আমাৰ মানে ঘৰৰ সিফালেও মানে আমাৰ চাৰি বশিষ্ঠ চাৰিআলি হৈ আহিলে মানে যোনটো ৰাস্তাদি আমাৰ ঘৰলৈকে যাব পাৰি সেই ৰাস্তাটোতো এতিয়া মানে কণ্টেইনমেণ্ট জ'ন বনাই দিছে কিন্তু আমাৰ ঘৰৰ ৰাস্তাটোত কণ্টেইনমেণ্ট জ'ন হোৱা নাই নহ'লেতো ওলাবই নোৱাৰিলোঁ হয় ঘৰৰ পৰাই সেইটো এটা ভাল হৈছে অ' মাই গড আৰু সেইটো এটা ভাল হৈছে ঘৰৰ ৰাস্তাত কণ্টেইনমেণ্ট জ'ন দিয়া নাই আমাৰ আৰু যদি ঘৰৰ ৰাস্তাত কণ্টেইনমেণ্ট জ'ন দিয়ে তেতিয়াহ'লেতো আপোনালোক ঘৰৰ পৰাই ভিডিঅ' দেখাব লাগিব আৰু ঘৰৰ পৰা মানে ঘৰৰ ভিডিঅ' লাগে নে আপোনাক কমেণ্ট কৰি জনাব মানে ঘৰত দিনটো কি কৰি যাব তেনেকুৱা টাইপত ভিডিঅ' এটা বনাম আৰু এইফালে এইটো ৰাস্তা হয়তো খোলা আছে এইটো ৰাস্তাইদি আমাৰ ঘৰ যাব পাৰি এইটো ৰাস্তা খোলা আছে আৰু যোনটো আগৰ ৰাস্তাটো সেই আগৰ ৰাস্তাটো সেই বন্ধ দিছে চাগে অ'কে এইফালে এইটো ৰাস্তা টোটেলি বন্ধ সেয়া চাওক
ইফালে আমাৰ ঘৰ যাব পাৰি, ইফালে পুৰা বন্ধ একদম, ইফালে পুলিচ চুলিচ পুৰা আছে একদম। অ ইফালে খুলি আছে ৰিলায়েন্স ট্ৰেন্স, বাপৰে বম ডাঙৰ বনাইছে চোন। এতিয়া আৰু এইবিলাক খোলা নহয়, লকডাউনৰ এইবিলাক পিছতহে এইবিলাক খুলিব আৰু। গেপ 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 খেলি আছো, খালি ৰাস্তা গেপ খেলি আছো। এতিয়া বহুতে কমেণ্ট দিব, এইবিলাক কি কৰি আছ, গেপ খেলি আছো। আৰু আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে, কোনোবাই যদি নতুনকৈ এতিয়া চাইছে, প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো, কিয়নো লকডাউনটো দিলে এতিয়া মিনি লকডাউন চলি আছে, আৰু যেতিয়া হেভি লকডাউন দিব তেতিয়া আপোনালোক টাইম পাছ কৰিব কিনে ভিডিঅ' চাব মোৰ, তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক সেইকাৰণে। আৰু এইফালে এম্বুলেঞ্চ, আৰু সেইকাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক। আৰু 25K চুন, এইটো ভিডিঅ' দিয়া মানে চাগে 25K কমপ্লিট নহ'ব, সেইটো ভিডিঅ'ৰ পিছতে 25K কমপ্লিট হ'ব ছাবস্ক্ৰাইবাৰ। চ' যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই, 25K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক। আৰু লাভ ইউ ফেমিলিটোৰ আমাৰ। আৰু এইফালে হোটেল পুৰা বন্ধ, ইফালৰ হোটেলখিনি মানে এইখিনি কণ্টেইনমেণ্ট জ'ন, মই দেখাই আছোঁ কেইটা, ইয়াতে এটা কণ্টেইনমেণ্ট জ'ন বেলতলাৰ পৰা হ'লে ইটো ফাষ্ট, আৰু দেখাই আছোঁ কেইটা কণ্টেইনমেণ্ট জ'ন আছে আমাৰ ইয়াতে, সেইটো এটা কণ্টেইনমেণ্ট জ'ন দিছে, তাৰপিছত ইয়াতেও এটা কণ্টেইনমেণ্ট জ'ন দিছে, মানে এইটো চাইডে মানে কোনো যাব নোৱাৰে আৰু, মানে ইয়াতেও এটা কণ্টেইনমেণ্ট জ'ন পুৰা দি দিছে, বিছনা চিছনা পাৰি থৈ দিছে, ইটো চাইডে এটা তিনিটা আৰু আগত দিছে, এইটো ইফালে দেখা পাই আছে, এইটো এটা কি কৰি আছে ডাষ্টাৰখনে মানে। আৰু এইফালে এটা কণ্টেইনমেণ্ট জ'ন দিছে, এইটো এইটো এটা কণ্টেইনমেণ্ট জ'ন, ইফালে চাৰিটা কণ্টেইনমেণ্ট জ'ন হ'ল, আৰু আৰু দিছে, আৰু দেখাই আছোঁ, এইফালে এটা কণ্টেইনমেণ্ট জ'ন, এইটো এটা কণ্টেইনমেণ্ট জ'ন, পাঁচটা কণ্টেইনমেণ্ট জ'ন হ'ল, এইফালে এটা কণ্টেইনমেণ্ট জ'ন, ছয়টা কণ্টেইনমেণ্ট জ'ন, আৰু এটা আগৰ কণ্টেইনমেণ্ট জ'ন আছে, এইটো এটা কণ্টেইনমেণ্ট জ'ন দিছে, পুৰা টোটেল মানে সাতটা। আৰু গোটেই যদি এনেকৈ ছিক্স মাইল হৈ কিনে যদি চাই হওঁ, পুৰা গোটেইটো কণ্টেইনমেণ্ট জ'ন বনাই থৈ দিছে পুৰা একদম, কোনেও ইফালে আহিব নোৱাৰে, কোনেও ইফালে আহিব নোৱাৰে, একদম তেনেকুৱা। অঁ ইফালে এটা, এইটোতো মেইন কণ্টেইনমেণ্ট জ'ন পুৰা আঠটা। আৰু বেলতলা বজাৰ আজি যিহেতু ৰবিবাৰ, সেই ৰবিবাৰৰ যিখিনি মানে বেপাৰী আহিছিল, মানে বজাৰৰ বেপাৰী যিখিনি আহিছিল, সিহঁতে এইটো চাইডে বহিছে, আজি KVK স্কুলৰ কাষত বহিছে, তাৰে পৰা আপোনালোক দেখাই আনো ইফালে ইফালে গোটেই একদম বজাৰ আজি পৰে। অঁ ইয়াতেও এটা কণ্টেইনমেণ্ট জ'ন, নটা কণ্টেইনমেণ্ট জ'ন, আৰু আগলৈকে গ'লেতো আৰু কণ্টেইনমেণ্ট জ'ন পাই থাকিম। এইফালে চব আৰু আগৰ পৰা অলপমান আহোঁ, এইফালে চব বজাৰ বহিছে, ৰাতিপুৱাটো বেছি আছিল, মানুহ পৰা ভৰ্তি হৈছিল, এতিয়া অলপমান মানুহখিনি কমিছে। আৰু এইফালে পুলিচৰ গাড়ী পুৰা ৰখাই থৈ দিছে। চ' আপোনালোক লগ পাই আছোঁ অলপমান আগত গৈ কিনে, বৰ্তমান টাইম হৈছে ডেৰটা আৰু আধা ঘণ্টাৰ পিছত গোটেই একদম বন্ধ হৈ যাব, দোকান পোহাৰ চব বন্ধ হৈ যাব, কিন্তু দুটাৰ পিছত পুৰা একদম শ্বাট ডাউন, দোকানৰ শ্বাট ডাউন একদম। তাৰপিছত ছয়টাৰ পৰা আছে কাৰ্ফিউ, তাৰপিছতো আৰু মানুহ ওলাব নোৱাৰে, মানুহ ওলাব পিঠিত তেল লগাই কিনে ওলালে হ'ল, পুলিচৰ কোব খাব কিনে। আৰু এইফালে এইটো চব কি মজা বনাইছে একদম। অ'কেতো আহি পালোঁ ঘৰ, আৰু আপোনালোক গোটেইখিনিকে কওঁ যে সকলোৱে মাস্ক পিন্ধি কিনে যাব ক'ৰবাত যদি যায়, আৰু বিনা কাৰণত এনেকৈ ওলাই নাযাব, বজাৰ চজাৰে মানুহবোৰৰ ভৰ্তি থাকে, আৰু কি ঠিক আপোনালোকৰো যদি গাত ক'ভিড আহি যাব পাৰে। আৰু এইটো আছিল এটা নৰ্মেল ভ্লগ, আৰু পিছলৈকে ভাল ভাল ভিডিঅ' আপোনালোকে পাই থাকিব। আৰু যদি কোনোবা এইটো চেনেলত এতিয়া নতুনকৈ ভিডিঅ' চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, 25,000 একদম কামিং চুন, 30টামান লাগে, 30-40টামান লাগে, যদি পিছলৈকেতো ফুললি লকডাউন দি দিয়ে তেতিয়া ঘৰৰ পৰা ভিডিঅ' বনাম, আপোনালোক হোম টুৰ চোম টুৰ মজাকৈ দিম। আৰু এইখিনি আছিল আজিৰ ভিডিঅ', যদি ভিডিঅ'টো চাই পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰি দিব, লগ পাম বেলেগ এদিন বেলেগ এটা ব্লগৰ ইনষ্টাৰ আইডিয়া আহি আছে, কৰি ফ'ল' কৰি ল'ব, টিল এণ্ড টাটা, বাই বাই।